আজি পুনৰ লৈছোঁ এটা নতুন ৰেচিপি। ৰেচিপিটোৰ বাবে মই লৈ লৈছোঁ দুটা ডাঙৰ চাইজৰ বিলাহী, এটা ডাঙৰ চাইজৰ পিঁয়াজ, আদা নহৰু আৰু সৰিয়হ আৰু এনেদৰে মগজ মই তিয়াই থৈছিলোঁ। মগজ সকলোৱে নিশ্চয় খাই পাইছে। এতিয়া মই মগজ, সৰিয়হ আৰু আদা নহৰু আৰু পিঁয়াজটোৰ আধা ফাল মিক্সি গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম আৰু বিলাহী দুটা কুটি ল'ম। এতিয়া মিক্সি গ্ৰাইণ্ডাৰত এইখিনি মই পেষ্ট কৰি লৈছোঁ। এতিয়া বিলাহীখিনি মই এনেদৰে কুটি লৈছোঁ আৰু পিঁয়াজখিনি দীঘল দীঘলে কাটি লৈছোঁ। কেৰাহীটো গৰম হোৱাৰ পিছত ইয়াতে মই প্ৰয়োজন অনুসৰি তেল দি লৈছোঁ। তেলখিনি গৰম হোৱাত এচামুচ জিৰা দিছোঁ, এটা শুকান জলকীয়া আৰু লগতে কাটি থোৱা পিঁয়াজখিনি দি এইখিনি অলপমান মই ফ্ৰাই কৰি ল'ম। পিঁয়াজখিনি ভালদৰে ভজা হোৱাৰ পিছত ইয়াতে মই কাটি থোৱা বিলাহীখিনি দি এইখিনি পুনৰ ভালদৰে ভাজি ল'ম। এতিয়া ইয়াতে মই প্ৰয়োজন অনুসৰি নিমখ দি লৈছোঁ। নিমখখিনি দি পুনৰ লৰাই লৈছোঁ। এতিয়া মই ইয়াতে অকণমান পানী ব্যৱহাৰ কৰিছোঁ যাতে বিলাহীখিনি ধুনীয়াকৈ গলি যায়। অকণমান ভজাৰ পিছত দেখিবলৈ পাইছে পানীটো নাইকিয়া হৈ গ'ল আৰু বিলাহীটো খুব সুন্দৰকৈ গলি আহিছে। এতিয়া মই ইয়াতে এচামুচ গুড়ৰ ব্যৱহাৰ কৰিছোঁ। এইটো মিঠাৰ কাৰণে ব্যৱহাৰ কৰিছোঁ, আপোনালোকে চেনিও ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই ইয়াতে সৰিয়হ আৰু মগজৰ পেষ্টখিনি দি লৈছোঁ। আৰু এইখিনি ভালদৰে ভাজি লৈছোঁ। মই প্ৰথমতে হালধি ব্যৱহাৰ কৰা নাছিলোঁ, মই এতিয়া দিম হালধি। ইয়াতে প্ৰয়োজন অনুসৰি হালধি দি লৈছোঁ। পুনৰ এইখিনি ভালদৰে ভাজি লওঁ। অকণমান ভজাৰ পিছত ইয়াতে মই চিকেন মছলা আৰু গৰম মছলা এড কৰিছোঁ। চিকেন মছলাটো অপশ্যনেল হয়, আপোনালোকে নিদিবও পাৰে। পুনৰ এইখিনি ভালদৰে ভাজি লৈছোঁ। এতিয়া একেটা মিক্সিতে অলপ পানী লৈ ইয়াতে দি লৈছোঁ আৰু এইখিনি পুনৰ ভালদৰে লৰাই ল'ম। এইখিনি মই তেতিয়ালৈ ভাজি ল'ম যেতিয়ালৈ ইয়াৰে পানীটো শুহি নাযায়। অলপমান ভজাৰ পিছত দেখিবলৈ পাইছে ইয়াৰ পানীটো সম্পূৰ্ণভাৱে শুহি গৈছে আৰু এইখিনি এতিয়া সম্পূৰ্ণ ৰেডি হৈ গ'ল। আহক তেনেহ'লে ধুনীয়াকৈ ছাৰ্ভ কৰোঁ। হয়তো বহুতে এনেদৰে বিলাহী, মগজ আৰু সৰিয়হৰ সৈতে ভাজি খাই পোৱা নাই। যিসকলে খাইছে তেওঁলোকৰ বাবেতো ভালেই, যিসকলে খাই পোৱা নাই তেওঁলোকে এবাৰ ট্ৰাই কৰি চাব, নিশ্চয় খাই খুব ভাল পাব। আৰু এই ভাজিখন আপোনালোকে ৰুটি, লুচি যিহৰ লগত খাব বিচাৰে খাব পাৰিব। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।